সংগীতক ভাল পায় তেনেকুৱা সকলো মানুহৰ কাৰণে ভূপেন হাজৰিকা অতি আপোন আৰু তেওঁলোকে আজি ডিব্ৰুগড়ৰ চহৰৰ পৰা অকমান নিলগত এখন গাঁও আছে জকাইচুক বুলি কয় জকাইচুক বুলি ক'লে অসমত জানে অলপ পিছপৰা বুলি আচলতে মই দেখিছোঁ ইয়াৰ মানুহবিলাক মানসিকভাৱে আগবঢ়া আপোনালোকে মানসিকভাৱে কিন্তু আগবঢ়া মই লক্ষ্য কৰিছোঁ ইয়াতে জন্ম হৈছিলে আজি প্ৰায় বহু বছৰ আগতে হিতেশ্বৰ দাস আৰু তেওঁৰ নামত আজি এই অঞ্চলটো কলাভূমি বুলি কোৱা হৈছে আৰু তেওঁৰ পুত্ৰ মাধৱ তেওঁৰ বোৱাৰী মায়া সেনজী তেওঁলোকে এটা ইচ্ছা কৰিছে তেওঁলোকে পৰিৱেশ গঢ়িব বিচাৰিছে মানুহে আচলতে ৰাস্তা ঘাট বেয়া হ'লে মানুহ পিছ পৰি নাথাকে ৰাস্তা ঘাটটো সৰু কথা ৰাস্তা ঘাট বা এই গাড়ীখন কেতিয়ানো আৱিষ্কাৰ হৈছে বহুত দিন হোৱা নহয় এই লাইটটো কেতিয়া আৱিষ্কাৰ হৈছে তাৰ আগতে মানুহে আটাইতকৈ ডাঙৰ কামবিলাক কৰিছে মানৱ জাতি আজি আমি ইয়াত থিয় হৈ আছো কিহৰ কাৰণে থিয় হৈ আছো আমাৰ আদিম মানুহবিলাকে জুই আৱিষ্কাৰ কৰিছিলে জুই সেই জুই আৱিষ্কাৰ নকৰা হ'লে আমি মানুহ হিচাপে জীয়াই নাথাকিলোহেঁতেন কাৰণ পৃথিৱীত আমি দেখিছোঁ ইমান শক্তিশালী যন্ত্ৰবিলাক আছে তেওঁলোকৰ ওচৰত আমি অত্যন্ত অসহায় আমি বাঘটোলৈও যুদ্ধ কৰিব নোৱাৰো সিংহটোলৈও যুদ্ধ কৰিব নোৱাৰো আমি পানীত সাঁতুৰিব নোৱাৰো আমাতকৈ ঘৰিয়ালটোৱে বেছিকৈ সাঁতুৰি আমাক গ্ৰাস কৰি পেলাব গছত বগাব নোৱাৰো আমাতকৈ বহুত বেগা এইপিনে গছত বগাব পৰা জীৱ আছে অথচ আমি জীয়াই থাকিলো আমি জীয়াই থকা নহয় এতিয়া আমি গোটেই পৃথিৱীখন আমাৰ মুঠিত ৰাখিছো এতিয়া আমি যি কম সেইটোৱে পৃথিৱীত হয় এতিয়া কিহৰ কাৰণে হৈছিলে আমাৰ এই মানসিক উত্তৰণৰ বাবে হৈছিলে আৰু এই মানসিক উত্তৰণ জকাইচুকৰ পৰা হ'ব লাগিব মই ভূপেন হাজৰিকাৰ অত্যন্ত প্ৰেমিক মোক যদি সোধে কোনোবাই মই ছোৱালীকে ইমান ভাল পাই পোৱা নাই মোৰ যৌৱন কালত মই কোনো গাভৰু ইমান প্ৰেমত পৰা নাই গোটেই জীৱন মই যিমান মই ভূপেন হাজৰিকাৰ প্ৰেমত আজিও মই বন্দী মই আৰু মই ভাবো চাগে মই মৃত্যুলৈকে মোৰো এদিন মৃত্যু হ'ব তেতিয়ালৈকে চাগে মই ভূপেন হাজৰিকাৰ এই প্ৰেমত আবদ্ধ হৈ থাকিম আপোনালোকে মোক যদি সোধক যে তোমাৰ ভূপেন হাজৰিকাৰ প্ৰতি ইমান অনুৰাগ কিয় তেতিয়া মই কম হয় ভূপেন হাজৰিকাই এটা জাতিক উজ্জীৱিত কৰিব পৰা শক্তিটো আহৰণ কৰিছিলে তেওঁ গীত গাইছিলে মানুহক জঁপিয়াই নাচিবৰ কাৰণে গীত গোৱা নাছিলে তেওঁ মানুহৰ মস্তিষ্কত কিবা দিব বিচাৰে সদায় এই ভূপেন হাজৰিকা জীৱনৰ কাৰণে গান গাই জীৱনৰ প্ৰতিফলন ঘটিব লাগিব তোৰ প্ৰতিটো গীতত প্ৰতিটো সুৰত আমাৰ আত্মা জাগৰিত হ'ব লাগিব এইজন আছিলে ভূপেন হাজৰিকা খন্তেক আগতে আপোনালোকক পৰিচয় কৰাই দিলে যে মই একমাত্ৰ গৱেষক অলপ তথ্যটো ভুল হৈছে মই শুধৰাই দিম মই প্ৰথম গৱেষকজন মই হয় কিন্তু তাৰ পাছত ইতিমধ্যে লাইন লাগিছে গোটেইখন অসমৰ যিমান বিশ্ববিদ্যালয় আছে এতিয়া সকলোৱে ভূপেন হাজৰিকাৰ ওপৰত গৱেষণা কৰিব বিচাৰে কি আছে ভূপেন হাজৰিকাৰ গীতত ভূপেন হাজৰিকাৰ এটা গীতত এখন থিচিছ হ'ব পাৰে এখন গৱেষণা পত্ৰ হ'ব পাৰে এই কথাবিলাক প্ৰমাণিত হৈ গৈছে খন্তেক আগতে এগৰাকী জ্যেষ্ঠ লোকে এটি গীত গালে মই লক্ষ্য কৰিছোঁ কিন্তু তেওঁ কণ্ঠৰ যিটো আবেদন গীতৰ যিটো নিৰ্বাচন শোষণ কৰাৰ চলেৰে কিবা গাইছে ন এইবিলাক হৈছে সমাজ সচেতন কৰা গীত এই গোটেই প্ৰভাৱবিলাক ভূপেন হাজৰিকাৰ প্ৰভাৱ গোটেই অসমখনত ভূপেন হাজৰিকাৰ প্ৰভাৱবিলাক চুকে কোনে এনেকৈ সিঁচৰিত হৈ আছে যাৰ কাৰণে মই আজি ধেমাজিৰ পৰা দৌৰি আহিছোঁ মোৰ লগত মোৰ ভাইটি নৱ দৌৰি আহিছে আজি নৱ হাজৰিকাদেৱে ব্ৰহ্মপুত্ৰক বহুত ভাল পাইছিলে বহাগক বহুত ভাল পাইছিলে কিন্তু এটি গীতত তেওঁ ভূপেন হাজৰিকাই ব্ৰহ্মপুত্ৰক আমাৰ মৰমৰ লুইতখনক অভিমান কৰিছে খং কৰিছে কিয় খং কৰিছে এই আমি যেনেকৈ অনগ্ৰসৰ হৈ থাকোঁ যে আমি পিছ পৰি থাকোঁ কিয় পিছ পৰি থাকিব লাগে এই কথা কিন্তু গীতটোত তেওঁ দাঙি ধৰিছিলে এই গীতটোৰ প্ৰভাৱ পল্লৱ চন্দ্ৰৰ আছিলে মই গীতটোৰে আৰম্ভ কৰিম বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে বুঢ়ালুইত তুমি বুঢ়ালুইত বোৱা কিয় এই গালিটোতো ব্ৰহ্মপুত্ৰক গালি পৰা নাই আমাক গালি পাৰিছে অসমীয়া জাতিক গালি পাৰিছে ব্ৰহ্মপুত্ৰক গালি পাৰি লাভ নাই ব্ৰহ্মপুত্ৰৰ পাৰত বাস কৰা মানুহখিনিক তেওঁ কথাখিনি কৈ আছে
বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে বুঢ়ালুই তুমি বুঢ়ালুই পোৱা কিয় বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে বুঢ়ালুই তুমি বুঢ়ালুই পোৱা কিয় নৈতিকতাৰ স্খলন দেখিও মানৱতাৰ পতন দেখিও নিৰ্লজ্জ ভাৱে হোৱা কিয় জ্ঞানবিহীন নিৰক্ষৰৰ খাদ্যবিহীন নাগৰিকৰ নেতৃবিহীনতাত নিমাত কিয় সহস্ৰ বাৰিষাৰ উন্মাদনাৰ অভিজ্ঞতাৰে পংগু মানৱৰ সবল সংগ্ৰামী আৰু অগ্ৰগামী কৰি তোলা কিয় যদি ব্যক্তি কেন্দ্রিক সমষ্টি যদি ব্যক্তিত্ব রহিত তেনেকি ঠিক সমাজক নাভাঙা কিয় তুমি যদি ব্ৰহ্মাৰ পুত্ৰ সেই পিতৃত্ব তেনে নাম মাত্ৰ নহলে প্ৰেৰণা নিদিয়া কিয় উন্মত্ত ধৰাৰ ক্ষেত্ৰৰে সৰসজ্জাকে আলিংগন কৰা ভীষ্মৰূপী অজস্ৰ বীৰক জগাই তোলা কিয় বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে বুঢ়ালুই তুমি বুঢ়ালুই পোৱা কিয় বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে